কহাইছে গজিদা কঁঠালৰ গছ পাম না নাই মোৰ কিবা কাজিৰঙা চাব আইজনে লাগিছে দেখোন মোৰ ভৈয়াটো নামাৰ কথা কৈছে মই কঁঠালৰ বনাই আহিছো বা তোমাৰ বহুত ধৈৰ্য দেই ভুকু ঠাইকল নপকে নহয় বলা অলপ আগলৈ আছে গছডাল নোৱাৰি ইমান খোজকাঢ়িব নোৱাৰি আজি কঁঠাল পলাকে বখলিয়াই পেলাম আজি কঁঠাল পাবলৈ দে গুটি কিটাও নেও কিবা এটা কাম কৰিবলৈ হ'লে জোচ লাগিব জোচ জোচৰ শুকাইখিনি অৱস্থা নাই এতিয়া কঁঠাল পালেহে জোচ আহিব বলক কঁঠালৰ তোমাৰ আজি বিয়া দেখুৱাই দিম কঁঠাল পাবলৈ দে আজি বাকলি চাকলি গুটি চুটি একে গছ চছ চব খাই পেলাম আজি খং উঠিব বলা মোৰ পিছে পিছে ফল মি ভৈছে একে বেডেল মাৰি ধৰিছে দে কেতিয়া পাওঁ আৰু লাহত এইডাল কঁঠালৰ গছ মস্তি গছ ওচৰলৈ পালো গজিন্দা গছডাল দেখোন তামান ডাঙৰ এইডাল কিহৰ গছ কঁঠালৰ গছ না কত গছ পগলা এডাল কঁঠালৰে গছ কঁঠালৰ গছ ইমান ডাঙৰ থাকে বুৰ্বক কেইটা ওপৰলৈ চা কঁঠাল কেইটা দেখা নাই অত গছত কঁঠাল লাগে নেকি এইডাল দেখোন কঁঠালৰ গছ কঁঠাল লাগিছে কঁঠালৰ আকাশ আমাৰ গছ দুডাল মাথাতকেও ডাঙৰ কঁঠাল কেনে কঁঠাল মই ইমান ডাঙৰ কঁঠাল আজি প্ৰথম দেখিছো আৰু গছডাল ইমান ডাঙৰ যে এডাল আমাৰ যুগৰে গছ এডাল কম লাগে আগতে একে কঁঠালে এডাল হালধীয়া হৈ যায় এতিয়া অকণ বয়স হৈছে যে সেইকাৰণে অলপ মোটা হৈ গৈছে গছডাল আকৌ হৰি আও ৰাম গছত কোনে উঠে উঠা কঁঠালক চিন্তি মই উঠিম আজি গছত তই নালাগে নেকি কিয় তই বা গছত উঠিবা জানো বুলি উঠি যোৱা নাছিলি তাৰপিছত লুটি খাই কৈছিলি এইটো কথা মনত পৰিলে এতিয়া হাঁহি উঠে পাই তেতিয়া কথা বেলেগ আছিল এতিয়া মই গছত উঠিবা জানো এতিয়া উঠিবা জানো যদি কালি কেলে ককটো গছৰ পৰা নমালি তই জুতি ধৰি পেলাই আছে না কঁঠাল খাবলৈ আহিছ থপয়া পেলাম এতিয়া মই তোক দে থপয়াকে গাল চাল লঙা কৰি পেলাম এতিয়া কি জুতি ধৰি পেলাই আহিছে সঁচাকে কোৱা দেই এইবোৰ কিন্তু ৰিক্সা কথা গছত উঠিবা জানা যদিহে উঠা কিন্তু কৈ দিছো গছ দিনটা আপুনি টেনচন ল'ব নালাগে মই চাকচোন এতিয়া কেনেকে দুপে উঠি যাম মই বান্দৰৰ পৰা ট্ৰেইনিং লোৱা মানুহ পিতা তই নে চুপে থাক মোক খং উঠিব কিন্তু কঁঠাল আনি তোৰ মূৰত ভাঙি দিম দিয়ক মই উঠি আছো আপোনালোক আঁতৰি দিয়ক খাবা দেই সাৱধান কিন্তু গছ দিনটা আপুনিও সেই একে এটা কথাকে চেপেটা কৰি থাকে ন দিয়া দে উঠা কৃষ্ণ নাজানো হোৱা বাহন নাজানো বিসৰ্জন ধূপ ধূনা চাকি থাকি কিবা লাগে যদি কওঁ মই আনি দিওঁ সৰু সুৰাকে মন্দিৰ এটাই পাতি লয় ইয়াত মই তোক পূজাই পাতিম ইয়াত তাকে এইটো পূজা এইটো বহুত দীক্ষা কথা আছে গছত উঠাটো বহুত দীক্ষা কথাটো জানা নাই সেইকাৰণে অলপ ভগৱানৰ চৌপানত মাতি ল'ব লাগিব তেতিয়াহে বচাবা তই নালাগে তই গছতে উঠিব নালাগে থৈ দে ই চাগে আহিব গ'লে পূজা কৰি যায় তেন্তে মই আৰম্ভ কৰো তই আৰম্ভ কৰ যদি কৰ তই আৰম্ভ কৰিলে আমাৰ গৰুজনীয়ে দুটা তিনিটা পোৱালি দি আজৰি হ'ব বা বৰ কেলেও মাৰি থাক দেই উঠি আছো চা আপুনি উঠক নেকি নাযাওঁ নেকি কিয় ভৰি কমিছে নাই মানে ভৰিটো অকণ বিষাই আছিলে এতিয়া বাহানা মাৰি লাভ নাই গছত উঠ বুলি কৈছিলে গছত উঠ মই নুঠো নেকি এতিয়া কি হ'ল উস্তাদি মাৰিছিল নহয় উঠ নহয় মানে ঘণ্টা গছডাল বহুত চিলিত কিবা গছডালত চাবোন তাবোন লেপি থৈছে কোনোবাই বাদ দিয়া বুজিছা নামা তুমি নামা নোৱাৰা দিয়া আপুনিহে বুজিছে পুষ্পা দুখ পালা নেকি মাথাটো ঘূৰাইছে পিঠিখনৰ দুডাল তিনিডাল হাত দি ভাঙিল নাই তই আমাৰ কথা খোৱাবি মই গম পাইছো তই খোৱাবি তই পাৰিবি তই কথা খোৱাবি দে আমাক দিয়ক গজিদা এম্বুলেঞ্চ এখন মাতক কথা দুটাই খতি লগ এম্বুলেঞ্চত পঠিয়াই দিওঁ নকৰা এতিয়া খুবি নেকি আইও মায়ো কঁকালটো ধৰি গৈছে দিয়া তুমি চাইডত ৰৈ থাকা মই উঠি আছো উঠিবা নাজানা যদি উস্তাদি মাৰি কেলে উঠিছিলা দিয়ক সেইটো কথা নকব পোকৰ গেলিলে কথালো গেলিব এতিয়া জলদি পাৰক জয় বাবা মেখেলাবতী এইখিনি চব কেঁচা দেখাতহে ডাঙৰ ডাঙৰ পকা পকা নিচিনা এইফালৰ খিনিও গোটেই সোপা কেঁচা ওপৰলৈহে চাগে ভাল কেইটামান আছে নাই চব কেঁচা কেঁচা এখন দেখাতহে ডাঙৰ পকাটো নিচিনা আগতে পকা পাৰি লওঁ নামোতে কেঁচা দুটা পাৰি দিম আকৌ পাই গলো না মেইন জেগাত ইয়াত দুটামান আছে ৰবা একে গোন্ধাত মলমলা আছে পাৰিবাতো ধৰিব তেন্তে ঠিক আছে কৃষ্ণক চিন্তি মূৰৰ ওপৰটোকে ছিঙিছো আৰু ন
বা বেয়া টানকে লাগি আছে হা ছিঙি গ'ল এৰিছো দেই ধৰিবা ঠিক আছে আমি ৰেডি অ'কে 1 2 3 আইছে ধৰি ললো দেখ ইটো পেলা একে মুছাৰ লগত ধৰিম দক ঠিক আছে এইটো দি আছো ধৰিবা দেখ আমি ৰেডি হা আহি গ'ল এৰিছো দেই ধৰিবা কিন্তু আৰে আপুনি দিয়ক না চাবা কিন্তু ধৰিব নোৱাৰিলে কিন্তু ডাইৰেক্ট কঁঠালকে মুখতে পৰিব হ'ব দিয়ক 1 2 3 কথা আহিছে চাহ বাতৰি দে মই ধৰিম এবাৰ কথা আহিছে নেকি অকলে ধৰিব নোৱাৰা তই আৰে আতৌ না জলদি মই ধৰি আছো পাৰিবি নাই আহিছে কথা আৰে বাহুবলী নিচিনা হাতকেইটা এনে আছে নেকি চাবা আজি যাবলৈ নিদো আজা আয়ো মোক ভাঙিলে মুখতে ভাঙিল কথা তইতো উস্তাদিতে মৰিব কি হ'ল নাই উস্তাদি মে অকলে ধৰে বোলে কঁঠালটো তাৰপিছত মুখতে ভাঙিল তাই কঁঠাল চে পুৰা ফাটি গ'ল নেকি কঁঠালটো পুৰা বেডেল খাই গৈছে ধেত তেৰিকা কঁঠালটো ধুনীয়া পকা আছিল চবে মিলি ধৰিব লাগে আকৌ কি খাব ইয়াৰ উস্তাদি নকমে নহয় দিয়ক হ'ব দিয়ক নামি আহক বাদ দিয়া এতিয়া কিনো কৰিব পাৰিম হ'ব দিয়া নামো মই গজিন্দা নমাৰ আগতে মুচিকিটা পাৰি আনিব কৃষ্ণ মুখখনকে গোটেইখন এঠা এঠা হৈ গৈছে পাই তোৰ যে মাতটো ওলাইছে চালা নিৰ্লজ্জ সি গোটেইটো একে চাউথৰ ফিল্মৰ হিৰোটো অকলে কঁঠাল ধৰে মুচি কেইটা নিম বেছি নালাগে দুটামান লৈ আহক ভাগ কৰি ল'ম চবে তাকে খোৱা ভাৰ পানী নিবলৈ নাই মুচি খোপা গোটেই খোপা আঠাই ভৰ্তি এইটো ধৰাচোন চাবা দেই ভালকে কিন্তু এইটো পকাৰ কাৰণে মুখত ফালিলে এইটো কিন্তু পইলাকে মুখ চুক বেদল মাৰি ধৰিব হ'ব দিয়ক বৰ থা এইটো তললৈ দলিয়াই দিয়ক এইটো কেঁচা কঁঠাল নহয় নাপাতে দিয়ক ঠিকেই ইফালে দলিয়াই দিছো ৰবা জয় মা মেকুৰী পেহী বাহ একে জেগাত পৰিছে দিয়ক নানক এতিয়া ভাগৰ লাগি গ'ল দেই বাকী কঁঠাল কেইটা কেনি গ'ল আমি ইফালে চাইডত থৈ দিছোগৈ আচ্ছা দে ব'লা পিছে এতিয়া ফালা কঁঠালটো কি কৰে সেইটোতো নিব নোৱাৰে আকৌ চাফা কৰি থৈ যাম ব'লা বলক ভালে হ'ল দিয়ক কঁঠাল কাটিবলৈতো কটাই চটাই অনা নাছিলো মূৰতে পৰি ফালি থাকিল বাপেকে পিতাই বেছি হৈছে দেই অকণ মই গম পাইছো তোৰ মূৰত পৰিলে গম পালিহেঁতেন কেনেকুৱা লাগে মোৰ মূৰত পৰিবলৈ মই দুবাৰকে উস্তাদি মাৰি দুবাৰকে অট'মেটিক পিটন খোৱা নাই নহয় ল'ৰাহঁত হ'ব দিয়া ব'লা দুপৰীয়া লাগিল খাই কিনে যাওঁ